বন্ধু বান্ধৱীসকল কি খবৰ আপোনালোকৰ ভালনে? মই অন্য এটা ভিডিঅ'ত আপোনালোকক স্বাগতম জনাইছোঁ। মই আজি ঘৰতে বনাব লৈছোঁ বৰফি। ব'লকচোন আপোনালোককো দেখাইছোঁ। মই কেৰাহীখনত তেল গৰম কৰি লৈছোঁ। তেলখিনি গৰম হ'ল, মই এতিয়া চুজি এবাটি দি লৈছোঁ। চুজিখিনি ভালদৰে লৰাই আছোঁ যাতে তলত লাগি নধৰে আৰু বেছি ৰঙচুৱা কৰি নেপেলাব আপোনালোকে। এনেদৰে লৰাই থাকিব আপোনালোকেও। এতিয়া চাওকচোন আপোনালোকে মোৰ চুজিখিনি হৈ গৈছে। এনেদৰে আপোনালোকে লৰাই থাকিব, বেছি ৰঙচুৱা কৰি নেপেলাব। গেছটো আপোনালোকে কমাই ল'ব, নহ'লে চুজিখিনি লাগি ধৰিব। মই এতিয়া গাখীৰ আধা বাটিমান দি লৈছোঁ। গাখীৰখিনি দিয়াৰ পিছত আকৌ ভালদৰে লৰাই থাকিম। আপোনালোকে এনেদৰে লৰাই থাকিব। গেছটো কম কৰি ল'ব, নহ'লে তলত লাগি ধৰিব। এতিয়া মোৰ চুজিখিনি হৈ গৈছে, মই এতিয়া কাঁহী এখনত নমাই ল'ম। এতিয়া মই চেনি এবাটি দিছোঁ আৰু পানী আধা বাটি দিছোঁ। এতিয়া মই এইখিনি ভালদৰে লৰাই থাকিম যাতে চেনিখিনি পানীৰ লগত মিহলি হৈ যায়। এতিয়া মোৰ চেনিখিনি পানীৰ লগত মিহলি হৈ গ'ল। মই এতিয়া ইলাচি দুটামান দিম। ইলাচিখিনি মই মিক্সিত পিচি লৈছিলোঁ। এতিয়া ইলাচিখিনি দিয়াৰ পিছত আকৌ ভালদৰে লৰাই দিম মই। লৰাই থাকিব আপোনালোকে এনেদৰে। এতিয়া মোৰ চেনি চিৰাপটো হৈ গৈছে। হাতত অলপমান লৈ পিনি চাইছোঁ আঠাটো হৈছে নে নাই হোৱা। ইয়াতে মই চুজিখিনি ঢালি দিছোঁ। এইখিনি দিয়াৰ পিছত আকৌ ভালদৰে লৰাই আছোঁ মই। আপোনালোকে ভালদৰে পূৰা লৰাই থাকিব। মই যোনবিলাক গোটা হৈ গৈছে সেইখিনি ভাঙি দিছোঁ, গোটা হ'ব নালাগিব। পূৰা লৰাই আছোঁ মই। মোৰ চেনি চিৰাপখিনি কেনেদৰে সোমাই গৈছে চাওক চুজিখিনি। এনেদৰে লৰাই থাকিব আপোনালোকে যাতে কেৰাহীখনৰ পৰা এৰি যায়। মোৰ চাওকচোন ইমান ধুনীয়াকৈ এৰি গৈছে। আপোনালোকেও এনেদৰে লৰাই থাকিব যাতে কেৰাহীখনৰ পৰা চুজিখিনি এৰি যাব পাৰে। মই এতিয়া ইয়াত ঘিউ দিম, ঘিউ 2 চামুচ দিম। ঘিউখিনি দিয়াৰ পিছত আকৌ ভালদৰে লৰাই থাকিম যাতে ঘিউখিনি চুজিখিনিত সোমাই যাব পাৰে। এনেদৰে ভালকৈ লৰাইছোঁ। আপোনালোকে দেখিছেনে কেৰাহীৰ পৰা কেনেদৰে এৰি গৈছে মোৰ চুজিখিনি। এনেদৰে এৰিব লাগিব। মই এতিয়া অকণমান লৈ পিনি চাইছোঁ, লৈ পিনি এতিয়া গোল হয় নে নহয় তাকে চাইছোঁ। দেখিছেনে ইমান ধুনীয়াকৈ মোৰ গোল হৈ গৈছে চুজিখিনি। এতিয়া মই গেছৰ পৰা কেৰাহীখন নমাই ল'লোঁ। এতিয়া এইখিনি মই কাঁহী এখনত দি ল'ম। কাঁহীখনত দিয়াৰ পিছত মই সমান কৰি লৈছোঁ গোটেই চুজিখিনি কাঁহীখনত থ'বলৈ। হেতাখনেদি মই মেলি দিছোঁ।
চাওক মই মেলি মেলি গৈ আছোঁ চুজিখিনি। এতিয়া মই চুজিখিনি আধা ঘণ্টামানৰ কাৰণে ঠাণ্ডা হ'বলৈ থৈ দিম। আধা ঘণ্টাৰ পিছত মই এতিয়া লৈ আনিছোঁ চুজিখিনি। এতিয়া মই কাটিছোঁ, আপোনালোকে যেনেকুৱা ধৰণৰ ষ্টাইলত কাটিব পাৰে। মই এইটো ষ্টাইলত কাটি ভাল পাওঁ কাৰণে মই এনেদৰে কাটিছোঁ চুজিখিনি। আপোনালোকে সজাই ল'ব পাৰে বাদাম চাদাম দি, মোৰ নাছিলে কাৰণে মই সজোৱা নাই। এনেদৰে কাটি লৈছোঁ মই চুজিখিনি। এয়া মোৰ চুজি বৰফি হৈ গ'ল। চাওকচোন মোৰ চুজি বৰফিখিনি ইমান ধুনীয়া হৈছে। এয়া মোৰ বৰফিখিনি হৈ গৈছে। মই ইয়াত বাদাম একো নাই দিয়া, সজাই মেলি নাই লোৱা। আপোনালোকে এনেদৰে সজাই মেলি ল'ব পাৰে। মই চিম্পুলকৈ বনাইছোঁ। ইয়াত নিকিক অলপমান খুৱাই লৈছোঁ। আৰু মোৰ ভিডিঅ'টো যদি ভাল লাগিলে প্লিজ লাইক, কমেণ্ট, শ্বেয়াৰ, ছাবস্ক্ৰাইব কৰি দিব।